Good evening, everyone. Last class আমি motion chapter 2 graph পঢ়িছিল তো আজি motion chapter 2 fourth lecture day যিসকল ষ্টুডেণ্টে motion lecture 2 first second আৰু third চোৱা নাই তেনেহলে সেইসকল ষ্টুডেণ্টে আজিৰ lectureটো চাই বৰ বেছি বুজি একো নাপাব সেইকাৰণে তহতে যদি first second third চোৱা নাই তেনেহলে তহতে first second third টো চাই ল তাৰ পিছতহে এইটো lecture কামত আহিব আজি হঠাতে fourth lecture টো চালে টান পাবি বস্তুবোৰ ঠিক আছে তো আমি লাষ্ট ক্লাছত কি পঢ়িছিলো লাষ্ট ক্লাছত পঢ়িছিলো আমি s versus t graph distance আৰু time graph আমি কি পাইছিলো s versus t প্ৰথম গ্ৰাফডাল এনেকা পাইছিলো মানে মুভে কৰা নাছিল velocity speed 0 আছিল নেক্সট গ্ৰাফডাল straight line পাইছিলো straight line মানে মুভ কৰিছে velocity speed কি আছে speed constant হৈ আছে speed was constant uniform motion বুলি কম ইয়াক है ना uniform motion মানে acceleration 0 next পাইছিলো আমি s versus t graph এনেকুৱা এইটো হ'ব non uniform motion আছিল है ना নহয় আৰু স্পিড লাহে লাহে বাঢ়িছিল নেক্সট আছিল s versus t গ্ৰাফ এনেকুৱা নন ইউনিফৰ্ম মোশন আছিল আৰু স্পিড লাহে লাহে কমি গৈছিল মানে এইটো এক্সিলাৰেশন এইটো ডিএক্সিলাৰেশন এইখিনি বস্তু আমি লাষ্ট ক্লাছত পঢ়ি থৈ দিছো তো যিসকল ষ্টুডেণ্টে ফাৰ্ষ্ট সেকেন্ড থাৰ্ড লেকচাৰ্স নাই চোৱা সেই ষ্টুডেণ্টৰ কাৰণে কিন্তু এইটো লেকচাৰ নহয় বুজি পোৱা দিগদাৰি পাবি ঠিক আছে তো মই আকৌ এবাৰ কৈছো ফাৰ্ষ্ট সেকেন্ড থাৰ্ড লেকচাৰটো চোৱাৰ পিছতহে এইটো লেকচাৰ চালে হ'ল ঠিক তো আজি আমাৰ কি টপিক velocity time graph আজি আমাৰ টপিকটো হ'ল velocity time graph ন আজি আমাৰ টপিকটো হ'ল velocity time graph লাষ্ট টপিকটো কি আছিল distance time আজি velocity time কনসেপ্টটো সেমে হৈ থাকিব অলমোস্ট কনসেপ্ট সেম থাকিব হয় না নহয় তো প্ৰথমডাল আমি velocity versus time হয় না নাই या speed versus time জিও ক গ্ৰাফ ড্ৰ কৰিব উলাইছো ঠিক আছে speed versus time লিল velocity ডাইৰেকশনো থাকে ন speed versus time গ্ৰাফ ড্ৰ কৰিবলৈ উলাইছো v versus t গ্ৰাফ হয় না নহয় তো লাষ্ট টাইমৰ দৰে ফাৰ্স্ট v versus t গ্ৰাফ ডাল এনেকুৱা হ'ব পাৰে ফাৰ্স্ট v versus t গ্ৰাফ ডাল এনেকুৱা হ'ব পাৰে হয় না নহয় তো এনেকুৱা গ্ৰাফত কি হয় তো দুটামান পইণ্ট উঠাই ল এইটো এটা পইণ্ট উঠাই ল এইটো এটা পইণ্ট উঠাই ল যি সকল ষ্টুডেণ্টে লাষ্ট ক্লাস চাইছো সেই সকল ষ্টুডেণ্টে মোক কচোন এই দুটা পইণ্টৰ টাইম চেঞ্জ হৈছে নে স্পিড চেঞ্জ হৈছে মাথা মাৰ স্পিড y এক্সিস হাইট টাইম x এক্সিস লেফট ৰাইট হয় না নহয় তো এই দুটা পইণ্টৰ স্পিড চেঞ্জ হৈছে নে টাইম চেঞ্জ হৈছে সকলোৱে লিখিছ সিধাকে কমেন্ট সেকশনত obviously টাইম বেলেগ বেলেগ কিন্তু স্পিড একে টাইম বেলেগ বেলেগ কিন্তু স্পিড একে মানে কি বুজি পালি মানুহজনে টাইম আগবাঢ়ি আছে সময় গৈ আছে তাৰ স্পিডটো চেঞ্জ হোৱা নাই স্পিড ফিক্স হৈ আছে স্পিড ফিক্স হৈ থকা মানে এইটো হ'ব ইউনিফৰ্ম মোশন হ'ব হয় না নহয় ইউনিফৰ্ম মোশন মানে এক্সিলাৰেশন 0 ইউনিফৰ্ম মোশন মানে এক্সিলাৰেশন 0 বুজি পালি সহজ বস্তু এটো কিন্তু এই গ্ৰাফডাল বহুত দৰকাৰী আমি কি পাইছো চাচোন v is equal to s by t distance by time is speed পাইছো হয় না নহয় তো কেতিয়াবা যদি ডিসটেন্স ওলাব দিয়ে s ওলাব দিয়ে তেনেহলে v into t হৈ যাব speed into time হৈ যাব speed into time ঠিক আছে এই অঙ্কটোত চা এই গ্রাফডালত চা স্পিড টাইম গ্রাফ মানি ললো স্পিড এইটো হল 8 মিটাৰ per সেকেন্ডত আছে আৰু স্পিড চেঞ্জ হোৱা নাই স্পিড টু ফিক্স আছে টাইম আগবাঢ়ি গৈ আছে টাইম মানি ললো ইয়াৰ পৰা ইয়ালৈ
টাইম মানি ললো ইয়াৰ পৰা ইয়ালৈ 10 সেকেন্ড মুভ কৰিলে 10 সেকেন্ড মুভ কৰিলে ইয়াৰ পৰা ইয়ালৈ 10 সেকেন্ড টাইম গৈ আছে আৰু সেই 10 সেকেন্ডত তাৰ স্পীড চেঞ্জ হোৱা নাই স্পীডটো ফিক্স আছে কিমান আছে 8 মিটাৰ পাৰ সেকেন্ড তেনেহলে খুদে যদি কোনবাই মই ডিসটেন্স কিমান মুভ কৰিলো ডিসটেন্স কিমান মুভ কৰিলে মই স্পীড লিখিম 8 টাইম লিখিম তোৰ 10 এনসার কিমান হ'ব 80 মিটাৰ হ'ব এইটো হল মিটাৰ পাৰ সেকেন্ড এইটো হল সেকেন্ড সেকেন্ড ক্যান্সেল হল এনসার 80 মিটাৰ 80 মিটাৰ মই কি মাল্টিপ্লাই কৰিলো 8ৰ লগত 10 মাল্টিপ্লাই কৰিলো 8ৰ লগত 10 মানে কি 10 হল ইমানখিনি এইডাল 10 ইমানখিনি 10 8 কোনখিনি 8 এইখিনি 8 এইখিনি 8 এইখিনি 10 সা এইটো এটা ৰেক্টেংগুলাৰ দুটা সাইড যেতিয়া মাল্টিপ্লাই কৰিবি ৰেক্টেংগুলাৰ যেতিয়া দুটা সাইড মাল্টিপ্লাই কৰিবি তেনেহলে কি হ'ব এৰিয়া অফ দা ৰেক্টেংগল পাই এৰিয়া অফ দা ৰেক্টেংগল পাই এৰিয়া তেনেহলে আমি কি বুজি পালো এইটো বহুত বেছি দৰকাৰী সকলোৱে লিখি লবি এইটো স্পীড ডিসটেন্স যদি হুদে ডিসটেন্স ইজ ইকুয়াল টু এরিয়া আন্ডার ভি ভার্সেস টি গ্রাফ এরিয়া আন্ডার ভি ভার্সেস টি গ্রাফ ভি ভার্সেস টি গ্রাফৰ যোনটা লাইন আহিব সেই লাইনডালৰ তলত যিমানখিনি এৰিয়া থাকিব সেইটোৱে তোক ডিসটেন্স উলাই দিব ডিসটেন্স উলাই দিব ডিসটেন্স বুজি পালি হয়নে নহয় তো ফার্স্ট গ্রাফডাল আমি পঢ়িলো কি যেতিয়া কি আছিল স্পীড কনস্ট্যান্ট আছিল হয়নে নহয় ইউনিফর্ম মোশন আছিল এক্সেলারেশন 0 আছিল ভি ভার্সেস টি গ্রাফ তাৰে পৰা আমি এটা বস্তু পালো কি ডিসটেন্স কেতিয়াবা যদি উলাব লাগে এৰিয়া আন্ডাৰ দা ভি ভার্সেস টি গ্রাফ উলাই দিলে হৈ যায় এটা মই তো কোৱেশ্চন কৰিব দিও তহতে তেতিয়াহে বস্তুটো ভালকে বুজি পাবি এটা কোৱেশ্চন কৰিব দিও মানি ললো মই এডাল গ্ৰাফ দিম মানি ললো মই ভি ভার্সেস টি গ্ৰাফ দিম ভি ভার্সেস টি গ্ৰাফৰ ভিতৰৰ যোনটো টোটাল এৰিয়া হেইটোৱে হ'ব ডিসটেন্স ঠিক আছে তো মানি ললো গ্ৰাফডাল এনেকুৱা গ্ৰাফ পইণ্টবোৰ দি দিছো এইখিনি হল এইটো পইণ্ট দিম এইটো যোনটো ডিসটেন্স হল এইটো ডিসটেন্স মানি ললো 2 এইখিনি ডিসটেন্স 2 হয় না নহয় তাৰ পিছত এইখিনি ডিসটেন্স হল 4 হয় না নহয় তাৰ পিছত ইয়াৰ পৰা ইয়ালৈ এইখিনি ডিসটেন্স হল আকৌ 2 হয় না নহয় এইখিনি ডিসটেন্স 2 এইখিনি ডিসটেন্সও 2 আৰু এই হাইটটো হল 4 ঠিক আছে তেনে এটো ভিটি গ্রাফ হয় না নহয় ভিটি গ্রাফডাল এইডাল ঠিক আছে এতিয়া তোক ডিসটেন্স সুধিছে ডিসটেন্স উলাব লাগে ডিসটেন্স মই অলপ হিন্ট দি দিও তহতক ডিসটেন্স কি হয় এৰিয়া আন্ডাৰ দা কার্ভ এইডাল তোৰ গ্রাফ ইয়াৰ ভিতৰত যিমানখিনি এৰিয়া পাবি এই গোটেই এৰিয়াটোৰ ভ্যালু হল ডিসটেন্স এইটো চা এইটো তো ৰেক্টেংগল নহয় এইটো দেখোন কিবা বেকা টাইপ বস্তু পালি এইটোক এটা কাম কৰিল ইয়াতে এটা লাইন ড্ৰ কৰিল এতিয়া কি হল এটা ট্ৰায়াঙ্গল পালি আৰু এটা স্কয়াৰ পালি বা ৰেক্টেংগল জিও হোক তো এই দুটাৰ এৰিয়াটো যোগ কৰিলে তেনেহলে কি পাবি তহতে ফাইনাল ডিসটেন্স পাবি টোটাল এৰিয়া পাবি ডিসটেন্সটো উলাই দেচোন ট্রায়াঙ্গুলার এরিয়া হাফ পূরণ ভূমি পূরণ উন্নতি হাফ ইন্টু বেস ইন্টু হাইট হয় না নহয় আৰু স্কয়াৰৰ তো দুটা সাইডৰ মাল্টিপ্লিকেশন ৰেক্টেংগুলাৰ উলাই দে ডিসটেন্স উলাই দে কিমান উলাই চাও মই সকলোৱে পজ কৰি ল ডিসটেন্স কিমান উলাই প্ৰথমতে এইটোৰ এৰিয়া উলাও ট্রায়াঙ্গলটোৰ এৰিয়া এইটো ট্রায়াঙ্গলটোৰ এৰিয়া হ'ব হাফ ইনটু বেস এইখিনি বেস কিমান আছে 2
হাফ ইনটু 2 আৰু ট্ৰায়াঙ্গলটোৰ হাইট এইখিনি হাইট কিমান হ'ব টোটেল 4 এইখিনি 2 তেনেহলে এইখিনি কিমান হ'ব 2 হ'ব 2 প্লাস এইটো ৰেক্টেংগুল বা স্কয়াৰ যি হয় এইটোৰ তোৰ কি এৰিয়া দুটা সাইড মাল্টিপ্লাই কৰি দে এটা 2 তো প্লাস 2 ইনটু 2 হয় না নহয় তো এইটো ক্যান্সেল আউট হৈ গল 2 থাকিল এপিনে 4 থাকিল 2 4 কিমান হল 6 6 যদি ইউনিট ইয়াৰ মিটাৰ পাৰ সেকেন্ডত আছে আৰু যদি টাইমৰ ইউনিট সেকেন্ডত আছে তেনেহলে যোনটো ডিসটেন্স হ'ব হি কভাৰ কৰিছে হেতু হ'ব 6 মিটাৰ সকলোৱে বুজি পালি কেনেকে উলাই এভৰিওয়ান ভালকে বুজি পালি কেনেকে ডিসটেন্স উলাই এৰিয়া আন্ডাৰ দা ভিটি কার্ভ তো তো কেতিয়াও ভিটি কার্ভ যদি দিয়া থাকে তাৰে ভিতৰৰ এৰিয়া খিনি যোনখিনি হ'ব সেইটোৱে হ'ব তোৰ ডিসটেন্স মানে ভিটি গ্ৰাফ যেনেকেও থাকে এনেকেও যদি থাকে v ভাৰ্সেস t তো লাস্ট পয়েন্টটো তই যোগ কৰি লবি আৰু এই যোনটো এৰিয়া হ'ব এই এৰিয়াটোৱে হ'ব ডিসটেন্স কেনেকে আহিছিল মই একদম প্ৰথম গ্ৰাফত তোক ভালকে বুজাই দিছো ঠিক আছে ডিসটেন্স কেনেকে ওলাই v ভাৰ্সেস t গ্ৰাফৰ পৰা সকলো আমি বুজি পালো ওকে ঠিক আছে তো আকৌ আমি আগলৈ যাও v ভাৰ্সেস t ৰ তহতক দুডালে গ্ৰাফ দৰকাৰ হ'ব এডাল গ্ৰাফ আমি অলৰেডি পঢ়িলো v ভাৰ্সেস t যত v কনস্ট্যান্ট আছিল ইউনিফর্ম মোশন আছিল এক্সেলাৰেশন 0 আছিল দুই নম্বৰ গ্ৰাফ তহতে যি পঢ়িব লাগিব সেইডাল পঢ়িব লাগিব মানি ললো এনেকুৱা t আৰু v এনেকুৱা গ্ৰাফ স্ট্রেইট লাইন কিন্তু একদম সিধা নহয় মানে কি বুজি পালি টাইম যেতিয়া আগবাঢ়ি আছে দুটা পয়েন্ট উঠাই ল লাস্ট ক্লাসৰ দৰে তো এই দুটা পয়েন্টৰ কি চেঞ্জ হৈছে টাইমও চেঞ্জ হৈছে বিকজ ৰাইট সাইড গৈছে আৰু কি চেঞ্জ হৈছে স্পিডও চেঞ্জ হৈছে বিকজ ওপৰতো গৈছে ইয়াৰ পৰা ইয়াৰ যাবলৈ ৰাইটটো যাব লাগিব ওপৰও যাব লাগিব হয় না নহয় ক্লিয়াৰ মানে টাইমৰ লগত ভেলোসিটি চেঞ্জ হৈ আছে টাইমৰ লগত ভেলোসিটি চেঞ্জ হৈ আছে এনসার ইজ নন ইউনিফর্ম মোশন ঠিক আছে নন ইউনিফর্ম মোশন কিন্তু লাইনডাল স্ট্রেইট লাইন হলে কি হয় acceleration is constant তো constant acceleration লাগিব কি এই লাইন এই মানে কি হয় acceleration আছে এই মোশনটোত acceleration হৈ আছে accelerate হৈ আছে velocity change হৈ আছে হয় না নহয় acceleration constant মানে যোনটো velocity change rate of change of velocity হেতু কি হৈ আছে constant হৈ আছে হয় না নহয় মই আগত যদি আৰু এডভান্স কও v ভার্সেস t গ্রাফ ডাল এনেকে বেকাও হ'ব পাৰিলেহেঁতেন বেকা হোৱা মানেও নন ইউনিফর্ম কিন্তু এই ক্ষেত্ৰত এক্সিলাৰেশনও কনস্ট্যান্ট নহয় এক্সিলাৰেশনটো চেঞ্জ হৈ আছে তহতৰ সিলেবাসত চেঞ্জিং এক্সিলাৰেশনৰ কনসেপ্ট নাই গতিকে v ভার্সেস t গ্রাফত তহতক এই দুডাল গ্রাফ হলে হৈ যাব এডাল হল ইউনিফর্ম মোশন এইডাল হল ইউনিফর্ম মোশন ঠিক আছে আৰু এটা হল নন ইউনিফর্ম মোশন মানে এক্সিলারেশন 0 নন ইউনিফর্ম মোশন স্ট্রেইট লাইন হয় ঠিক আছে এক্সিলারেশন নন 0 নহয় কিন্তু কনস্ট্যান্ট চেঞ্জও হৈ না থাকে ফিক্স থাকিব ততক এইখিনিৰে দৰকাৰ s ভাৰ্সেস t গ্ৰাফ আৰু v ভাৰ্সেস t গ্ৰাফ ঠিক আছে ক্লিয়াৰ ওকে এইখিনিয়ে তহতক দৰকাৰ s ভাৰ্সেস t গ্ৰাফ আৰু v ভাৰ্সেস t গ্ৰাফৰ ইমান খিনিয়ে দৰকাৰ ওকে দে এতিয়া আমি যিমান খিনি পঢ়িলো ঠিক আছে তাৰে অংক কৰিম অংক কৰিবলৈ আমাক কেইটামান ইকুৱেশন লাগিব ঠিক আছে ইকুৱেশন অফ মোশন অংক কৰিবলৈ আমাক কেইটামান ইকুৱেশন লাগিব টপিকটোৰ নাম হল ইকুৱেশন অফ মোশন তিনিটা ইকুৱেশন আছে আমাৰ সেই তিনিটা ইকুৱেশনেদি আমি বহুত কেইটা কোৱেশ্চন কৰিম কি ইকুৱেশন প্ৰথম ইকুৱেশনটো হল v is equal to u plus at ঠিক আছে v is equal to u plus at ঠিক মই কোনে কি মিন কৰে হেতু বুজাই দিম অংক কৰিও ভালকে বুজাই দিম
A মানে acceleration, acceleration should be constant, acceleration constant acceleration or karone hai ei equation keta kam ahe. Next is S is equal to ut plus half at square. 3 number v square is equal to u square. V square is equal to u square plus twice as. হয় না নহয়? এই তিনিটা ইকুয়েশন v square is equal to u square plus twice as, s is equal to ut plus half at square, v is equal to u plus at. তিনিটা ইকুয়েশন ইয়াতে যেনেকে লিখা আছে হ্যাঁ না, সেই তিনিটা ইকুয়েশন তহঁতক দরকার। মিনিং কি? v মানে হল ফাইনাল স্পিড, ঠিক আছে? u মানে হল ইনিশিয়াল স্পিড, या फाइनल वेलोसिटी लिखी लो बिकॉज डायरेक्शन वायरेक्शनो লাগিব। u মানে হল ইনিশিয়াল ভেলোসিটি, a মানে হল এক্সিলারেশন, a মানে হল এক্সিলারেশন, t মানে হল টাইম, s মানে হল ডিসপ্লেসমেন্ট, এই গেইটা ইয়ার মিনিং হয়। এই যে তিনিটা ইকুয়েশন আছে এই গেইটা ইয়ার মিনিং হয়, ঠিক আছে? ওকে চলো, এই তিনিটা ইকুয়েশনত ইউজ কৰাৰ আগতে মই কেনেকৈ ইউজ কৰি এইকেইটা বুজাই দিওঁ। এই তিনিটা ইকুয়েশন আমি যেতিয়া ইউজ কৰিম আমি কিছুমান বস্তু মানি ল'ম, ঠিক আছে? আমি কিছুমান বস্তু মানি ল'ম। রাইট সাইড যদি যাই মানি ললো পজিটিভ মানি লম, লেফট সাইড যদি যাই মানি ললো নেগেটিভ মানি লম। এইখিনি বস্তু আমাৰ মাথাত সোমাই ৰাখিম, ঠিক আছে? এক্সিলারেশন আৰু ভেলোসিটি কি কৈছিলো? ভেলোসিটি যদি রাইট সাইড হয় আৰু যদি ভেলোসিটি লাহে লাহে কমি যায় মানে এক্সিলারেশন টু লেফট সাইড হ'ব, মানে ভেলোসিটি যদি পজিটিভ হয় এক্সিলারেশন নেগেটিভ হ'ব যদি ভেলোসিটি লাহে লাহে কমি যায়। ভেলোসিটি যদি বাঢ়ি যায় তেনেহলে এক্সিলারেশন আৰু ভেলোসিটি দুইটা সেম ডাইরেকশনতে হ'ব। এইখিনি আমি লাস্ট ক্লাসতে কথা পাতিছিলো। তহঁতৰ গোটেই এনসিআরটিৰ এক্সাম্পল কেইটা আমি কৰি লওঁ তেনেহলে তহঁতৰ এই ইকুয়েশন কেইটা ক্লিয়ার হৈ যাব। এনসিআরটিৰ এক্সাম্পল কেইটা কৰি লওঁ। এনসিআরটিৰ এক্সাম্পল প্ৰথমটো এক্সাম্পল কি হয়? প্ৰথমটো এক্সাম্পল কি হয় মই তহঁতক দি আছো আৰু তহঁতে এতিয়া লিখি ল। প্ৰথমটো এনসিআরটিত যোনটো এক্সাম্পল সুধিছে সেইটো এক্সাম্পল মই লিখি দিছো, সেই এক্সাম্পলটো তহঁতে প্ৰথমতে লিখি ল, তাৰ পিছত এইটো অংক আমি কৰিম। আ ট্ৰেইন কোয়েশ্চন এইটো starting from rest, a train starting from rest attains a velocity, attains a velocity লিখি লো সবে, attains a velocity of 72 kilometer per hour, মিটার per second not এবার 72 kilometer per hour দিছে, in 5 minutes, in 5 minutes, assuming that the acceleration is uniform, assuming that the acceleration is uniform,
assuming that the acceleration is uniform, মানে acceleration is constant, find question number 1 the acceleration, find the acceleration, acceleration মানে a. Question number 2 the distance traveled by the train for attaining the velocity s. Distance traveled by, distance s ওলাব দিছে, কিমান distance cover কৰিছে হয় না নহয়, by the train for attaining this velocity, a আৰু s ওলাব দিছে, a to acceleration, s to distance, হয় না নহয়। এতিয়া আমি এটা বস্তু চাও, ট্ৰেইনখনত কি কি দিয়া আছে আমি চাও। A train starting from rest মানে একদম ষ্টাৰ্টিঙত ৰৈ আছে, মানে তাৰ ষ্টাৰ্টিঙত কোনো ভেলচিটি নাই, u টু ইনিশিয়াল ভেলচিটি, ষ্টাৰ্টিং ভেলচিটি u, হয় না নহয়। এই যে আমি u লিখিছিলো, u মানে ষ্টাৰ্টিং ভেলচিটি আছিল, ঠিক আছে, যোনখিনি আমি u লিখিছিলো তহঁতে এইখিনি নোট কৰিছ, u মানে আমাৰ কি আছিল, ষ্টাৰ্টিং ভেলচিটি আছিল। তো ষ্টাৰ্টিং ফ্ৰম ৰেষ্ট মানে u0, সকলোৱে বুজি পাইছ, ষ্টাৰ্টিং ফ্ৰম ৰেষ্ট ইনিশিয়ালি যোৱাই নাই, ৰখি আছিল, তো ইনিশিয়াল ভেলচিটি 0, attains a velocity of 72 কিলোমিটাৰ per hour, মানে ফাইনেলি কিমান ভেলচিটি আহিলে, 72 কিলোমিটাৰ per hour, 72 কিলোমিটাৰ per hour, সদায় মিটাৰ পাৰ ছেকেণ্ডত লৈ যাম আমি, 72 কিলোমিটাৰ per hour, v is equal to 72 কিলোমিটাৰ per hour। এতিয়া কিলোমিটাৰ per hour মিটাৰ per ছেকেণ্ডৰ কেনেকে নিয়ে, 72 টো থাকিলে থাকিল, 1 কিলোমিটাৰত 1000 মিটাৰ, হয় না নহয়, 1000 মিটাৰ, 1 আৱাৰত কিমান মিনিট, 60 মিনিট, 1 মিনিটত কিমান সেকেন্ড, 60 সেকেন্ড, 60 মিনিট ইনটু 60, তো টোটাল সেকেন্ডত কনভার্ট হৈ গল। কথাটো বুজি পালি সবে, 1 ঘন্টাক আমি সেকেন্ডত কনভার্ট কৰিছো, 60 ইনটু 60, 1 ঘন্টাত 60 মিনিট, 1 মিনিটত 60 সেকেন্ড। এটা কি হৈ যাব, 72 ইনটু এইটো শূন্য কেনসেল, এই দুটা কেনসেল, হয় না নহয়, এইটো ওপৰত 5 বাৰ গল, 2 ৰে এইটো 3 বাৰ গল, তো উপৰ 5 নিচে 18, ওপৰত 5 তলত 18 মিটাৰ পাৰ সেকেন্ড। কেতিয়াও যদি কিলোমিটাৰ পাৰ আৱাৰক মিটাৰ পাৰ সেকেন্ড বনাব লাগে, 5/18 এদি মাল্টিপ্লাই কৰি দিবি, 5/18 এদি মাল্টিপ্লাই কৰি দিবি, হৈ যাব মিটাৰ পাৰ সেকেন্ডত। তো তোৰ ফাইনেল এনসাৰ কি হ'ব, এইখিনি মই ইয়াতে লিখি আছো, 72 into 5 divided by 18 মিটাৰ পাৰ সেকেন্ড। ঠিক আছে, সবে বুজি পাইছো, ঠিক আছে, বুজি পাইছো। এইটো চাচোন ডিভাইড হৈ যাব, 18 দি ইয়াক ডিভাইড হৈ যাব, প্ৰথমতে 9 ৰে কৰি ল, 2 9, হয় না নহয়, 9 ৰে কেইবাৰ যাব, 8 বাৰ, 8 9 গুণ 72, আৰু কিমান যাব, 4 বাৰ, তেনেহলে 4 5 গুণ কিমান হ'ব, 20 মিটাৰ পাৰ সেকেন্ড, 20 মিটাৰ পাৰ সেকেন্ড। কিলোমিটাৰ পাৰ আৱাৰক মিটাৰ পাৰ সেকেন্ড কৰিবলৈ হলে 5/18 এ মাল্টিপ্লাই কৰি দিবি, শৰ্টকাট, ঠিক আছে। 11তো কামত আহিব, এইটো বহুত 11 12ত কামত আহিব। তো আমি ইউ পালো, ভি পালো, হয়নে নহয়, কি সুধিছে, এ সুধিছে আৰু এস সুধিছে, এ আৰু এস সুধিছে। তো এইখিনি মই অলপ সাফা কৰি দিও, u0 v20 সাফা কৰি দিও, নতুন এটা পেজ লৈ আনো, এইখিনি পজ কৰি লিখি লবি, u0 v20 মিটাৰ পাৰ সেকেন্ড। আমাক কি কি লাগে, এও লাগে আৰু এসও লাগে, আৰু টাইমও দিছে চাগে, ইন 5 মিনিটস, কিমান টাইমত, 5 মিনিটত হৈছে এই কাণ্ডটো, 5 মিনিট, হয় না নহয়। তো টাইমটো কি হৈ যাব, টাইম t is equal to 5 মিনিট, যদি ওপৰত সেকেন্ড ইউজ হৈ আছে, মিটাৰ পাৰ সেকেন্ড, ইয়াকো সেকেন্ডত লৈ যাও, 5 into 60 সেকেন্ড, 5 6 গুণ 30, 300 সেকেন্ড, 300 সেকেন্ড। সো ইউ আছে, ভি আছে, টি আছে, আমাক এ সুধিছে। তিনিটা ফৰ্মুলা আমি পাইছিলো, v is equal to u plus at,
তাৰ পিছত পাইছিলো s is equal to ut plus half at square তাৰ পিছত পাইছিলো v square is equal to u square plus twice as এই তিনিটাৰ ভিতৰত কোনবা ইউজ কৰিলে a আৰু s পাম প্ৰথমটো ইকুৱেশ্যন চা v পাইছো u পাইছো t পাইছো এটাই পোৱা নাই অকল এই ইকুৱেশ্যনটো লগালে হেতু সলভ হৈ যাব v কিমান পাইছো 20 is equal to u 0 plus at a আমি পোৱা নাই a টাইম কিমান পাইছো 380 ঠিক আছে ক্লিয়াৰ তো তোৰ a হৈ যাব 20 divided by 300 है ना নহয় answer 1/15 meter per second square হৈ যাব a কেনেকে উলালে বুজি পালি এইটো তহতৰ এনসিআরটিৰ কিমান নম্বৰ কোৱেশ্চনটো এনসিআরটিৰ এক্সাম্পল হয় এনসিআরটি এক্সাম্পল নম্বৰ 7.5 a 1/15 আহি যাব এতিয়া তহতক আৰু কি সুধিছে ডিসটেন্স সুধিছে যিকোনো ফৰ্মুলাই দি ডিসটেন্স উলাই দিব পাৰিবি ডিসটেন্স মানে তহতৰ এই s টো সুধিছে s u জানো t জানো a জানো t জানো এইটো ফৰ্মুলা মাৰিলেও চলিব v জানো u জানো a জানো এইটো ফৰ্মুলা মাৰিলেও চলিব যিটো ফৰ্মুলা মন সেইটো ফৰ্মুলা মাৰ মানে এটা ইকুৱেশ্যন তেতিয়া মাৰিবি যদি এটা বস্তু নাজানো বাকি গোটেই কিটা জানো ঠিক আছে এইখিনি সকলোৱে বুজি পালি তো মই এই লাস্টটো মাৰি দিউ দে লাস্ট ফৰ্মুলাটো মাৰি দিউ এটা 0 হৈ যাব না u 0 লগাবলৈ সহজ হ'ব v square is equal to u square plus twice as v square v কিমান আছে তোৰ v 200 আছে 20 আছিল 20 square মানে 400 হৈ যাব 20 into 20 u 0 plus 2 into a কিমান পালো আমি 1/15 into s পালো তো এতিয়া s will be equal to কি হ'ব 15 to multiply হৈ যাব 400 into 15 divided by 2 হৈ যাব হয় না নহয় তো এইটো কেইবাৰ যাব 200 বাৰ যাব 15 0 0 15 2 গুণ 30 আমি সব মিটাৰ পাৰ সেকেন্ড মিটাৰ ইউজ কৰি আছো মিটাৰ ইউজ কৰি আছো হয় না নহয় তো এইটো এনসার হ'ব মিটাৰত কিলোমিটাৰত সুধিলে 3 কিলোমিটাৰ ডিসটেন্স যাব 3 কিলোমিটাৰ ডিসটেন্স অতিক্ৰম কৰিব s ৰ ভ্যালু পালো ইজি কোৱেশ্চন এই ইকুৱেশ্যন কেটা কেনেকে ইউজ কৰে বুজি পালি হয় না নহয় একদম সিম্পল আৰু এটা কৰোচোন ইয়াৰ পিছত অংকটো কৰো সবে এইখিনি লিখি ল ইয়াৰ পিছত ততৰ এনসিআরটি কি দিয়া আছে চাও সহজে অংক থাকে এই সব একদম সহজ অংক থাকে নেক্সট এটা অংক দিয়া আছে হেতু মই লিখি দি আছো এটো তুলি ল তহতে সবে কপি কৰি ল আজি আমাৰ চ্যাপ্টাৰটো শেষে হৈ যাব ওকে নেক্সট অংকটোৰ কাৰণে ৰেডি সকলোৱে পজ কৰি এইখিনি তুলি ল মই নেক্সট অংকটো দি আছো নেক্সট কোৱেশ্চন কি আছে a car accelerates uniformly from 18 kilometer per hour to 36 kilometer per hour in 5 seconds है ना नहीं calculate question number 1 the acceleration माने a हुदिसे question number 2 the distance covered by the car in that time s हुदिसे distance माने s है ना नहीं তো আমি সদায় মনত ৰাখিবি স্পিড ভেলোসিটি আমি সদায় মিটাৰ পাৰ সেকেন্ডত ৰাখিম টাইম সেকেন্ডত ৰাখিম এক্সিলাৰেশন মিটাৰ পাৰ সেকেন্ড স্কয়াৰত আহিব
আৰু ডিসটেন্স মিটাৰত আহিব এইখিনি সদায় মনত ৰাখিবি কি দিয়া আছে সা কোৱেশ্চনটোত a car accelerates uniformly from ইমানৰ পৰা ইমানলৈ velocity ইমানৰ পৰা ইমানলৈ গতিকে এইটো ইনিশিয়াল এইটো ফাইনাল u is equal to 18 মই কি কৈছো কিলোমিটাৰ পাৰ আৱাৰক মিটাৰ পাৰ সেকেন্ডত যদি কনভাৰ্ট কৰক শৰ্টকাট কি হয় 5/18 मीटर पर सेकेंड तो 18 कैंसिल 5 मीटर पर सेकेंड 5/18 के हल लास्ट क्वेश्चन तो চাই লও এটো মনত ৰাখিবি মুখস্থ ৰাখিবি কিলোমিটাৰ পাৰ আৱাৰক মিটাৰ পাৰ সেকেন্ডলৈ নিয়ে থাকিব লাগিব ফাইনাল ভেলোসিটি কিমান 36 v is equal to 36 into 5/18 5/18 আকৌ কিয় মিটাৰ পাৰ সেকেন্ডত লৈ গলো আকৌ কিলোমিটাৰ পাৰ আৱাৰ আছিল নহয় তো ইটুৰে ইটুক দুইবাৰ যাব তো 10 মিটাৰ পাৰ সেকেন্ড 10 মিটাৰ পাৰ সেকেন্ড এইটো ইন 5 সেকেন্ড মানে টাইম কিমান লাগিছে 5 সেকেন্ড ঠিক আছে ক্যালকুলেট এ হুদিছে এ v জানো u জানো t জানো তো প্রথম ফর্মুলাটো মাৰি দে v = u + at आंसर তো কম ফাইন ফটকছে आंसर তো কৈ দিবি পজ কৰি লবি সবে তো v = u + at কি কৰিবি u কিমান 5a into 5 v কিমান দিয়া আছে ফাইনাল ভেলোসিটি v কিমান দিয়া আছে ফাইনাল ভেলোসিটি 10 দিয়া আছে হয় না এতিয়া 5a is equal to 10 minus 5 that is 5 a is equal to 1 unit কি হয় মিটার পার সেকেন্ড স্কয়ার মিটার পার সেকেন্ড স্কয়ার হয় না নহয় a পাই গলো ঠিক a পোৱাৰ পিছত আমাক লাগে s লাগে s উঠিছে ন এখিনি নোট কৰি ল এখিনি নোট কৰি ল ইজি কোৱেশ্চনছ অফ s সুধিছে s ৰ কাৰণে দুটা ফৰ্মুলা মাৰিব পাৰি s is equal to ut plus half at square ঠিক আছে হেতু মাৰি দিও নহলে v square is equal to u square plus twice s যি কোনো এটা মাৰি দিলে হল চলো এটা ইউজ কৰি লওতে s is equal to ut নতুন এখন লৈ ল এখিনি নোট কৰি ল s is equal to ut plus half at square u কিমান আছিল 5 আছিল ন u কিমান আছিল 5 t কিমান আছিল t আছিল 5 5 into 5 plus half a কিমান আছিল 1 t square মানে 5 square 5 5 25 plus ওপৰত 25 divided by 2 হয় না নহয় তো এইটো আলটিমেটলি হৈ যাব 5 2 50 50 50 75/2 মিটার হয় না নহয় তো 315 হলে 7.5 37.5 মিটার হব s ৰ ভ্যালু ইজি আৰু এটা অংক কৰি চাও তহতৰ এনসিআরটি তিনিটাই অংক দিয়া আছে তিনিটাই শেষ কৰি চাও তহতে ট্রাই কৰিবিচোন এইটো অংক নিজে পাৰিবি the brakes question the brakes applied to a car the brakes applied to a car produce an acceleration of 6 meter per second square in the opposite direction of motion brake marile velocity komibo mane acceleration opposite direction mane hi hindise tuk opposite direction of the motion mane hindise acceleration positive hobo ne negative hobo kosun sobe acceleration positive hobo ne negative hobo opposite direction of the motion yes comment ot koiso acceleration negative hobo
if the car takes 2 seconds to stop, if the car takes 2 seconds to stop after application of brakes, after application of brakes, calculate the distance it travels during this time. Calculate the distance it traveled during this time. বঢ়িয়া কোৱেশ্চন ঠিক আছে তো আমি মাথা মাৰিম কেনেকৈ কৰে এইটো কোৱেশ্চন সকলোৱে লিখি ল পজ কৰি লিখি ল সকলোৱে কোৱেশ্চনটো তাৰ পিছত মই কৈ আছো তহঁতক কি কি দিয়া আছে ইয়াতে The brakes are applied to a car to produce an acceleration of 6 meters per second in the opposite direction. 6 meters per second in the opposite direction of motion. 6 meters per second square acceleration. A is equal to 6 meters per second square into opposite direction মানে minus. কৈছিলো নে মই যদি স্পিডৰ opposite directionত acceleration হয় তে acceleration minus হ'ব ঠিক আছে ক্লিয়ার if the car takes 2 seconds to stop time 2 second হি যিমান জোৰে আহি আছিল ব্ৰেক মাৰাৰ 2 সেকেন্ড পাছত গাড়ীখন ৰখি গল 2 সেকেন্ড to stop মানে ফাইনাল ভেলোসিটি কিমান হল 0 মিটাৰ per second হয় না নহয় আৰু টাইম কি হল 2 সেকেন্ড লাগিল এইখিনি বস্তু দিয়া আছে ফাইনাল ভেলোসিটি 0 কিয় স্টপ হৈ গল না ফাইনালি স্টপ হৈ গল ইনিশিয়ালি কিবা স্পিড আছিল ব্ৰেক মাৰি তো লগালগ ৰখি না যায় 2 সেকেন্ডৰ পিছত গাড়ীখন ৰখি গল হয় না নহয় সুধিছে 2 সেকেন্ডৰ ভিতৰত হি কিমান ডিসটেন্স অতিক্ৰম কৰিলে s কিমান সুধিছে এই বস্তুখিনি দিয়া আছে মানে কোৱেশ্চন যেতিয়া ততে কৰিবি ন বোৰ্ডত হোক পিছলৈ এন্ট্ৰেন্স হোক কোৱেশ্চনটো চাই কি বস্তুখিনি দিয়া আছে লিখি লব লাগে গোটেই কোৱেশ্চনটো পঢ়ি উঠি হয় না নহয় আৰু কি সুধিছে হেতুত কোৱেশ্চন মাৰ্ক দি থব লাগে সা এতিয়া মই কোৱেশ্চনটো গুছাই দিছো সকলোৱে কোৱেশ্চনটো লিখি লৈছো কোৱেশ্চনটো গুছাই দিছো এইখিনি বস্তু আমি কোৱেশ্চনটোৰ পৰা পাইছো এতিয়া s সুধিছে s ৰ কাৰণে ফৰ্মুলা মাৰচোন s is equal to u t plus half a t square এইটো ফৰ্মুলা যদি মাৰ তো u লাগিব যোনটো আমাৰ হাতত নাই u নাই ন আৰু কি লাগিব যোনটো আমাৰ হাতত নাই a আছে হয় না নহয় t আছে a আছে t আছে কিন্তু u হাতত নাই u হাতত নাই তেনেহলে s নোলাই নহয় s ওলাবলৈ u হাতত থাকিব লাগিব কথাটো বুজি পালি তো এইটো ফৰ্মুলা বৰ্তমান কামত নাহে আৰু এটা s ৰ ফৰ্মুলা v square is equal to u square plus twice as a আছে v আছে কিন্তু u আকৌ হাতত নাই মানে দুইটা ফৰ্মুলাই যদি s ৰ কাৰণে লগাও আমাৰ বাকি সব বস্তু আছে কিন্তু u হাতত নাই তো প্ৰথম কাম হল s উলোৱা নহয় প্ৰথম কাম u উলাব লাগিব u যদি উলাই যায় ইয়াৰে দুইটাৰ ভিতৰত এটা ফৰ্মুলা দি দিলে তোৰ ফাইনালি s উলাই যাব লাগিলে এইটো হোক বা হেইটো হোক বুজি পালি কেনেকে কৰে তো এইটো সিঙ্গল স্টেপ ফৰ্মুলা দি নুলাই এইটো ডাবল স্টেপ ফৰ্মুলা দিব লাগিব এবাৰ এটা ফৰ্মুলা দি এটা বস্তু উলাই লব লাগিব তাৰ পিছত আনটো ফৰ্মুলা ইউজ কৰিব লাগিব তো প্ৰথম কাম আমাৰ s উলোৱা নহয় প্ৰথম কাম u উলোৱা এতিয়া u উলাবলৈ এটাই অকল ফৰ্মুলা বাকি থাকিল v is equal to u plus at বাকি থাকিল হয় নহয় u উলাবলৈ আমাক v লাগিব দিয়া আছে v a লাগিব দিয়া আছে a টাইম লাগিব দিয়া আছে t তো ইয়াৰ পৰা আৰামছে u উলাই যাব u উলোৱাৰ পিছত ইয়াৰে দুইটাৰ ভিতৰত এটাত বহাই দিলে হল ঠিক আছে তো নিজে পজ কৰি কোৱেশ্চনটো কৰ মোৰ লগত এনসাৰ মিলে নে নাই মোক কমেন্টত কবি পজ কৰি ল কোৱেশ্চনটো কৰ এনসাৰ মিলে নে নাই কবি তো v is equal to u plus at ঠিক আছে
vৰ ভ্যালু 0 uৰ ভ্যালু u প্লাস a এর ভ্যালু কিমান -6 ইনটু t ৰ ভ্যালু কিমান 2 ইউনিটবোৰ সদায় মিটাৰ পাৰ সেকেন্ড সেকেন্ড আৰু মিটাৰত ৰাখিবি ডিসটেন্স হলে মিটাৰ velocity হলে মিটাৰ পাৰ সেকেন্ড আৰু টাইম হলে সেকেন্ড এক্সেলাৰেশন হলে মিটাৰ পাৰ সেকেন্ড স্কয়াৰ তেতিয়া হলে ততে এই ইকুয়েশনটো একো ইউনিট বহাব নালাগে লাষ্টত ইউনিট বহালে হল তো কি হৈ যাব 0 ইজ ইকুয়াল টু u প্লাস প্লাস নহয় আলটিমেটলি মাইনাস হৈ যাব -6 ইনটু 2 কিমান হৈ যাব -12 তো ইউৰ ভ্যালু হৈ যাব 12 মিটাৰ পাৰ সেকেন্ড মানে যোনখন গাড়ী আছিল সেইখনে 12 মিটাৰ পাৰ সেকেন্ডত গৈ আছিল ব্ৰেক মাৰি ৰখাই দিলে ঠিক আছে এতিয়া এইটো ইউৰ ভ্যালু ইয়াৰ মাজৰ কোনবা এটাত বহাই দিয়ে এইটো ইকুয়েশনতে বহাই দিউতে s সিধা সিধি ওলাব s ওলাব দিছে ন তো s ইজ ইকুয়াল টু ut 12 ইনটু t কিমান হ'ব 2 এইটো t প্লাস হাফ a কিমান আছে -6 আছে হাফ a t স্কয়ার মানে 4 হৈ যাব 2 স্কয়ার এটো কেস হ'ব তো এই 2 ৰে ইয়াক 2 বাৰ গল তো 12 ইনটু 2 হয় না এটো মাইনাস হৈ গল -12 -6 ইনটু 2 হল 12 তো आंसर এটো 24 -12 ইজ ইকুয়াল টু 12 মিটার 12 মিটার হয় না নহয় তো তহতে এনসিআরটিৰ এনসারত এই বস্তুটো দুইটা চাই লবি অঙ্কটো তহতৰ মিলিছে নে নাই হয় না নহয় মিলিবই লাগিব এনসিআরটিত এই তিনিটাই অঙ্ক আছে তাৰ পিছত আৰু অঙ্ক নাই ইমান সহজ এক্সারসাইজত আছে এক্সারসাইজ খিনি আমি পিছত কৰিম টেনশন লব না লাগে হয় না নহয় এক্সাম্পলাৰৰ বস্তুখিনি কৰি ললো ইমান সহজ বস্তু কেতিয়া বুজিলি ইকুয়েশন অফ মোশন সবে বুজিলি ওকে তো সৰু এটা বস্তু আছে হয় না নহয় শেষ কৰি থৈ দিও আজি সৰু এটা বস্তু আছে আমি শেষ কৰি থৈ দিও সেইটো কোৱা হয় আছে নে ইয়াতে কবাত আছে যদি চাও সেইটোক কি বুলি কোৱা হ'ব uniform circular motion uniform circular motion है ना नहीं बहुत বস্তু তহতক uniform circular motionত কোৱা নাই বহুত বস্তু কোৱা নাই uniform circular motion কি হয় uniform circular motion শুন uniform to বাদ দে circular motion কি হয় এই সা এই বস্তুটো সা তহতে এইটো যে মই এই লকেটটো দেখিছ লকেটটো মাদুলিটো সকলে দেখিছ এই কোলাৰ পিছত থৈ দিছো সা এই সকলে মডেলটো এই মাদুলিটো সা সকলে হয় না নহয় এইটুক যদি মই তহতে ৰছী এডালত খিল এটা গাঠি লবি এইটুক যদি আমি ঘুৰাই থাকো এইটুক কোৱা হয় সার্কুলার মোশন এই যে ঘুৰাই আছো সার্কুলার মোশন বুলি কোৱা হয় সার্কুল এটাত ঘুৰি থাকিলে ইয়াক কি বুলি কোৱা হয় সার্কুলার মোশন একদম সিম্পল বস্তু মই যদি আঁকি দিও হয় না নহয় এইটো হয় না নহয় মাদুলিটো ইয়াতে মাদুলিটো আছে মানি ললো এইটো যে এনেকে ঘুৰি আছে এইপিনে যায় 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 আছে এইটুক কোৱা হয় সার্কুলার মোশন এইটুক কোৱা হয় সার্কুলার মোশন তো সার্কুলার মোশনত এটা বস্তু তহতে বস্তুটো বুজি ল ইউনিফর্ম সার্কুলার মোশন কাক কম সার্কুলার মোশনত কিছুমান বস্তু অলপ ফিল কৰি ল ইউনিফর্ম সার্কুলার মোশন কাক কম প্ৰথম কথাটো চা যেতিয়া এই বস্তুটো ইয়াতে আছে এনেকে ঘুৰি আছে ন এনেকে ঘুৰি আছে হয় না নহয় চা মই কেইটামান ততক বস্তু বুজাই দিছো তহতে বুজি পাব চেষ্টা কৰিবি সার্কুলার মোশন ততক বহুত ডিপ লেভেলত নালাগে বাৰু মই এটা সার্কেল আঁকি লও ধুনিয়া সার্কেল এটা আঁকি লও কোলাত আহিল বগা কৰি লম বগা সার্কেল এইটো আমাৰ সার্কেল হয় না নহয় এতিয়া চা এই সার্কেলটোত যদি এইটো এটা অবজেক্ট আছে এই অবজেক্টটো মানি ললো ঘুৰি আছে হয় না নহয় এইটোৱে কি জায়গা অতিক্ৰম কৰিছে মানে এইটো ডাইৰেকশন ঘুৰি আছে মানি ললো এইটো ডাইৰেকশন হয় না নহয় যেতিয়া এই অবজেক্টটোৱে এই পইণ্টটো পাইছিল হি এই পিনে যাব চেষ্টা কৰি আছিল এই পিনে যেতিয়া এইটো বস্তুৱে এইটো ডাইৰেকশন পাইছে ইয়াক পাইছে হি এই পিনে যাব চেষ্টা কৰি আছে
যেতিয়াই অবজেক্টটোৱে এইটো ডাইৰেকশ্যন পাইছে, এইটো জায়গা পাইছে, এইটো জায়গা পাইছে, এইটো স্পট পাইছে, এই পিনে যাব চেষ্টা কৰি আছে। যেতিয়াই অবজেক্টটোৱে এইটো পইণ্ট পাইছে, সি এই পিনে যাব চেষ্টা কৰিছে, এনেকে ঘূৰি আছে, এনেকে ঘূৰি আছে। কথাটো বুজি পাইছ? তো সকলোতকৈ প্ৰথম কথা, এই যোনটো মোশন হৈ আছে সাৰ্কুলাৰ মোশনত ডাইৰেকশ্যন ফিক্স আছে নে ডাইৰেকশ্যন চেঞ্জ হৈ আছে? সকলোৱে কমেন্ট সেকশনত মোক ক'ব। ডাইৰেকশ্যন ফিক্স হৈ আছে নে ডাইৰেকশ্যন চেঞ্জ হৈ আছে? সকলোৱে মোক ক'ব, সকলোৱে মোক ক'ব, হয় নে নহয়? সকলোৱে মোক ক'ব। ঠিক তো চা, এইটো পইণ্টত এইপিনে গৈ আছিল, এইটো পইণ্টত এইপিনে গৈ যাব চেষ্টা কৰি আছিল, এইটো পইণ্টত এইপিনে চেষ্টা কৰি আছিল, এইটো পইণ্টত এইপিনে চেষ্টা কৰিছিল। তো প্ৰথম কথাটো হ'ল ডাইৰেকশ্যন চেঞ্জ হৈ আছে, ডাইৰেকশ্যন চেঞ্জ হৈ আছে, ডাইৰেকশ্যন চেঞ্জ হৈ আছে মানে ভেলচিটিও চেঞ্জ হৈ আছে। ভেলচিটি কি হয়? ভেলচিটি ভেক্টৰ কোৱান্টিটি হয়, আমি পঢ়িছিলো। ভেলচিটি ভেক্টৰ কোৱান্টিটি হয়, ভেক্টৰ কোৱান্টিটি হয়, ভেলচিটি চেঞ্জ হৈ আছে। ভেলচিটি চেঞ্জ মানে এই মোশনটো কোৱা হয় এক্সিলাৰেটেড মোশন, এক্সিলাৰেটেড মোশন বুলি কোৱা হয়। ভেলচিটি চেঞ্জ মানে কি? এক্সিলাৰেশ্যন আছে, এক্সিলাৰেশ্যন থাকিলেহে ভেলচিটি চেঞ্জ হয়। ভেলচিটি দুটা বস্তুৰে চেঞ্জ হ'ব পাৰে, এটা হ'ল ভ্যালু চেঞ্জ হলেও ভেলচিটি চেঞ্জ হয়, এটা হ'ল ডাইৰেকশ্যন সলনি হলেও ভেলচিটি চেঞ্জ হয়, বিকজ ভেলচিটিত ভ্যালু থাকে আৰু ডাইৰেকশ্যনো থাকে। তো প্ৰথম কথাটো হ'ল সাৰ্কুলাৰ মোশন যে হয় সেইটো হ'ল এক্সিলাৰেটেড মোশন, এক্সিলাৰেটেড মোশন, এক্সিলাৰেটেড মোশন, হয়নে নহয়? তেনেহলে ইউনিফর্ম সার্কুলার মোশন কি বস্তু? ইউনিফর্ম সার্কুলার মোশন কি বস্তু? ইউনিফর্ম সার্কুলার মোশন কি বস্তু? ইউনিফর্ম সার্কুলার মোশন কি বস্তু জানো? ইউনিফর্ম ওয়ার্ডটো কি হল? ইউনিফর্ম মানে তো কিবা বস্তু ফিক্স হৈ থাকিলে ইউনিফর্ম বুলি কোৱা হয়, কিন্তু ভেলচিটিটো চেঞ্জ হৈ আছে। যেতিয়া আমি ইউনিফর্ম সার্কুলার মোশন বুলি কওঁ তেতিয়া আমি ভেলচিটি ওয়ার্ডটো ব্যৱহাৰ নকৰি স্পীড ব্যৱহাৰ কৰো। স্পীড মানে ডাইৰেকশ্যনটো চেঞ্জ হ'বই সার্কুলার মোশনত। যদি স্পীডটো ফিক্স আছে, যদি সেম স্পীডত দৌৰি আছে, মই বাৰু বেকা বেকিকে দৌৰিলো, মই কিন্তু যদি সেম স্পীডত দৌৰি থাকো তাক ক'ব ইউনিফর্ম সার্কুলার মোশন। মই যদি এটা সার্কুলত সেম স্পীডত ঘূৰি থাকো তাক কম আমি ইউনিফর্ম সার্কুলার মোশন। যেনেকে ফৰ এক্সাম্পল এইটো যেতিয়া মই এটা স্পীডতে ঘূৰাই আছো, এটা স্পীডতে ঘূৰাই আছো, এই বস্তুটো এটা স্পীডতে ঘূৰি আছে, ইয়াক ক'ব ইউনিফর্ম সার্কুলার মোশন। কিন্তু যদি মই প্ৰথমতে লাহে লাহে ঘূৰাই আছো, চা সবে লাহে লাহে ঘূৰাই আছো, তাৰপিছত মই মস্ত স্পীড কৰি দিছো, এইটোক ক'ব নন ইউনিফর্ম সার্কুলার মোশন, বিকজ এইটোৰ স্পীডো চেঞ্জ হৈ আছে, ভেলচিটিটো হৈয়ে আছে, বিকজ সার্কুলার মোশনত ডাইৰেকশ্যন সলাবই লাগিব, তাত উপায় নাই। কিন্তু যদি এটলিষ্ট স্পীডটো ফিক্স থাকে তেনেহলে তাক কোৱা হয় ইউনিফর্ম সার্কুলার মোশন। তো ইউনিফর্ম সার্কুলার মোশন কি বুজি পালি? তো ইউনিফর্ম সার্কুলার মোশনত কি ফিক্স থাকে? স্পীডটো ফিক্স থাকে। ইউনিফর্ম সার্কুলার মোশনত কি ফিক্স থাকে? স্পীড ইজ কনস্ট্যান্ট, স্পীডটো ফিক্স থাকে ইউনিফর্ম সার্কুলার মোশনত। ইউনিফর্ম সার্কুলার মোশন, হয় না নহয়? সার্কুলার মোশনত ভেলচিটি ফিক্স থাকিবই নোৱাৰে, বিকজ ডাইৰেকশ্যন সলাবই লাগিব যেতিয়া এটা সার্কুলত মুভ কৰিব। এতিয়া যদি স্পীডটো কনস্ট্যান্ট থাকে ইউনিফর্ম সার্কুলার মোশনত, সেই স্পীডটো ভি, স্পীড উলাম কেনেকে? সেই স্পীডটো উলাম কেনেকে? তাৰ কাৰণে এটা ফৰ্মুলা আছে। স্পীড কি হয়? ডিস্টেন্স বাই টাইম হয়। স্পীড ডিস্টেন্স বাই টাইম। চা, এটা পুৰা সার্কুলার মোশন কৰিবলৈ কিমান ডিস্টেন্স অতিক্ৰম কৰিব লাগিব? কিমান ডিস্টেন্স? সেইটো হ'ল বৃত্তটোৰ পৰিধি বা সার্কামফারেন্স অফ দা সার্কেল, আৰু বৃত্তৰ পৰিধি বা সার্কামফারেন্স অফ দা সার্কেলৰ ভ্যালু কিমান? টুৱাইস পাই r, where r is the radius of the circle, where r is the radius of the circle। আৰু এই ডিস্টেন্স খিনি ট্ৰেভেল কৰিবলৈ যিমান টাইম লাগিল ডিভাইডেড বাই টাইম কৰি দিলে কি পাই যাম? আমি স্পীড পাই যাম। তো সার্কুলার ইউনিফর্ম সার্কুলার মোশনৰ স্পীড কি থাকে? কনস্ট্যান্ট। আৰু স্পীডটো কেনেকে ওলাব পাৰি? টুৱাইস পাই r বাই t, হয় না? where r is the radius of the circle আৰু t is the time to complete one complete circle, time required to complete one complete cycle। বুজি পালি? ঠিক আছে? তো তহতক ক্লাস 9ত অকল ইমানখিনিয়ে সার্কুলার মোশনৰ দৰকাৰ। এতিয়া ভেলচিটি ডাইৰেকশ্যন কিয় চেঞ্জ হৈ থাকে, হয় না নহয়? সেই সব পঢ়িবলৈ আমি লজ অফ মোশন পিছত পঢ়িম, তেতিয়া বুজি পাম কি ফোর্স লাগি থাকিলে ডাইৰেকশ্যন চেঞ্জ কৰিব লগা হয়, হয় না নহয়? গতি সূত্ৰবোৰ যেতিয়া পঢ়িম, ঠিক আছে? তো ইমানখিনিয়ে তহতৰ মোশন চেপ্টাৰটোৰ সিলেবাস, ইমানখিনিয়ে তহতৰ মোশন চেপ্টাৰটোৰ সিলেবাস।
একদম মই প্ৰথমৰ পৰা লাষ্টলৈ পুৰা কনসেপচুৱেলি মোশন চেপ্টাৰটো পঢ়িছো কি পঢ়িলো মই কৈ দিছো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ ফাৰ্ষ্ট পঢ়িছিলো ডিসটেন্স তাৰ পিছত পঢ়িছিলো ডিসপ্লেসমেন্ট তাৰ পিছত পঢ়িছো স্পীড তাৰ পিছত পঢ়িছো ভেলোসিটি তাৰ পিছত পঢ়িছো এক্সিলাৰেশন ঠিক আছে এই সকলোখিনি পঢ়াৰ পিছত আমি পঢ়িছিলো s ভাৰ্সেস t গ্ৰাফ তাৰ পিছত পঢ়িছো v ভাৰ্সেস t গ্ৰাফ ঠিক আছে তাৰ পিছত পঢ়িছো ইকুৱেশন অফ মোশন ততে একদম ভালকে মনত ৰাখিবি তিনটা ইকুৱেশন অফ মোশন আছিল তিনিটা ইকুৱেশন অফ মোশন আছিল একদম ভালকে মনত ৰাখিবি তিনিটা ইকুৱেশন অফ মোশন ঠিক আছে এই কেইটা ইকুৱেশন অফ মোশন এই কেইটা ইকুৱেশন অফ মোশন আমি পঢ়িছো these are the equation of motion we have learned v is equal to u plus at s is equal to ut plus half at square v square is equal to u square minus v square minus u square is equal to ijs या v square is equal to u square plus 2ijs है ना नहीं जोट v final velocity unit সদায় মিটার per second ৰাখিবি u initial velocity unit সদায় মিটার per second ৰাখিবি t time সদায় সেকেন্ডত ৰাখিবি s distance দে s to distance সদায় হেতু কিহত ৰাখিবি মিটাৰত ৰাখিবি হয় না নহয় কিলোমিটাৰ পাৰ আৱাৰক যদি মিটাৰ পাৰ সেকেন্ডলৈ নিব লগা হয় কিহেৰে মাল্টিপ্লাই কৰি দিবি 5/18 এৰে মাল্টিপ্লাই কৰি দিবি এই সব শৰ্টকাট টেকনিক এইখিনি বুজিলো তাৰ পিছত পঢ়িলো আমি সাৰ্কুলাৰ মোশন ইমানেই তহতৰ মোশন চেপ্টাৰ বহুতে মোক ৰিকুৱেষ্ট কৰিছ কি স্যাৰ নিউমেৰিকেলস কোৱেশ্চনস কৰাই দিব লাগে তো মই মাজতে এক্সাৰসাইজৰ কোৱেশ্চন লৈ এটা এক্সট্ৰা ক্লাস লাইভ আহিম তেতিয়া তহতৰ লগত মই কথা পাতি ধুনিয়াকে এক্সট্ৰা ক্লাস মানে অংকই কৰাম হেদিনা গোটেই মোশনৰ চেপ্টাৰৰ অংক কৰাম তো জুই সকল ষ্টুডেন্টে ডে 1 ৰ পৰা আজি লাষ্ট লেকচাৰ 1 2 3 4 মোশনৰ যদি 4টা লেকচাৰ চালি তহতে মোক কমেন্ট সেকশনত লাইভ চ্যাটত নহয় পিছত কমেন্ট সেকশনত ভিডিওটো যেতিয়া শেষ হৈ যাব তাৰ পিছত যেতিয়া ভিডিওটো ইউটিউবত আহিব কমেন্ট সেকশনত মোক তহতে কব লাগিব কি তহতৰ মোশন চ্যাপ্টাৰটো কিমান ক্লিয়াৰ হল ভালকে ক্লিয়াৰ হল নে নাই তহতে ভালকে ডেফথত বুজি পাইছ নে নাই এনসিআরটি খন পঢ়ি তহতৰ সহজ লাগিছে নে নাই সেইখিনি বস্তু তহতে মোৰ লগত শেয়াৰ কৰিবি হয় নে নহয় আৰু এটা বস্তু শেয়াৰ কৰিবি কি নেক্সট মই যোনটো ক্লাস 9 ৰ চেপ্টাৰ লব লাগে হেতু কোনটো চেপ্টাৰ লব লাগে চেপ্টাৰ 1 2 নিলিখিবি চেপ্টাৰটোৰ নাম লিখিবি কমেন্ট সেকশনত যোনটো নাম বেছিকে আহিব সেই চেপ্টাৰটো আমি নেক্সট ক্লাছত আৰম্ভ কৰিম যোনটো নাম মই বেছিকে পাম সেই চেপ্টাৰটো আমি নেক্সট ক্লাছত ক্লাস 9 ৰ কাৰণে আৰম্ভ কৰিম ঠিক আছে তো আজিলৈ এৰিলো সকলোৱে 1 2 3 4 এই লেকচাৰ কেইটা আকৌ এবাৰ চাবি ততৰ এইটো চেপ্টাৰ বহুত ক্লিয়াৰ হ'ব আৰু 11 ত বহুত সহজ হ'ব যোনে সাইন্স লয় ঠিক আছে দে তেনেহলে নেক্সট সপ্তাহত লগ পাম মঙ্গলবাৰে আজিলৈ সকলোকে এৰিছো চলো বাই বাই